रमेश था अड़ी हो के मा ताई के जूस गिलास कोने दिसिले मय दिसिलु दादा বিনি শর্মিষ্ঠা যে পুদিনা খালে এলার্জি হওয়ার কথা গম পর পিছতো তুমি এগিলাস জুস কিয় দিছিলা আসলতে শর্মিষ্ঠাক জুস ময়ে দি বলে কইছিল কিন্তু জুস কিনে যে বিনি পুদিনা মিলাব সেইটো তো মই না জানো দাদা মইটো এবো না জানো বৌয়ে আপোনালোকৰ কাৰণে সদায় যিটো বনায় মই আপোনালোককতো সেয়াই দিওঁ আজি বৌয়ে আপোনালোকৰ কাৰণে জুচ বনাইছিল বৌয়ে ৰুমত থকাৰ কাৰণে ময়ে দি দিলোঁ মানে এখিনি খাগৰিকা বনাইছে খাগৰিকা কথাটো সঁচা নে মই বনাইছিলোঁ কিন্তু মইতো পদিনা দিয়া নাছিলোঁ খাগৰিকা তুমি যদি পদিনা দিয়াই নাই তেনেহ'লে আহিলে ক'ৰ পৰা মই নাজানো তুমি নাজানো বুলি ক'লে হ'ব নেকি সাগৰিকা তোমাৰ হৈছে কি কালি শর্মিষ্ঠাই সকলোৰে সন্মুখত পদিনাৰ পৰা এলাৰ্জি হয় বুলি কৈছে আৰু তেনেস্থলত তুমি তেনেকুৱা কেলে কৰিলা মোক বিশ্বাস কৰা মই এনেকুৱা কাম কিয় কৰোঁ মইতো কেতিয়াও আনকনচিয়াছ হৈ নাথাকোঁ তুমি ভালকৈ জানা সেইটো সাগৰিকা তুমি আনকনচিয়াছ হৈছা তেনেকৈ কিয় কৈছা মই তেনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰোঁ যদি তুমি আনকনচিয়াছ হৈ কৰা নাই তেনেহ'লে তুমি জানি বুজি কৰিছা নিবিৰ তুমি মোক সন্দেহ কৰিছা সন্দেহ কৰিব লগা কাম কৰিছা কাৰণে কৰিছোঁ নিবিৰ আহা তোমালোকে এতিয়া ইমান হুলস্থুল কিয় কৰিছা নিবিড় সাগৰিকাই হয়তো ভুলতে এই কামটো কৰিলে তাই চাগৈ শর্মিষ্ঠা কথাটো পাহৰি এতিয়া এইবোৰ বাদ দিয়া দেউতা এইটো সৰু ভুল নহয় আৰু বাদ দিব পৰা ভুলো নহয় ইয়াৰ লগত কাৰোবাৰ জীৱন জড়িত হৈ আছে দেউতা আজি সৰু ভুল বুলিহে আমি এৰি দিছোঁ যদি কালিলৈ ডাঙৰ এটা ভুল কৰে তেতিয়া আৰু আজি আমি সকলো ঘৰত আছিলোঁ কাৰণেহে আৰু যদি কোনো নাথাকিলহেঁতেন তেতিয়া কি হ'ল বুজিবলৈ কিয় চেষ্টা কৰো মোক এনেকৈ আৰু তুমি যে এৰা ধৰাৰ কথা কৈছা মইতো তেনেকুৱা একো ভুল কৰা নাই ভুল কৰিছে তাই সৰুৱে হওক বা ডাঙৰে হওক ভুলটো সদায় ভুলেই লাগিলে সেইটো যিটো চিটুৱেশ্যনত নহওক সেইটো মোৰ কাৰণে মেটাৰ নকৰে